ফুট গধূলি ধাৰাবাহিকখনৰ আজি নিশা আহিবলগীয়া এপিচৰ প্ৰম বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমত আমি দেখিবলৈ পাইছোঁ ধাৰাবাহিকখন হ'বলৈ গৈ আছে বহুত বেছি ইণ্টাৰেষ্টিং বলকচোন চাওঁ আজিৰ প্ৰমত কি দেখিবলৈ পাইছোঁ আজিৰ প্ৰমৰ প্ৰথম ভাগত আমি দেখিবলৈ পাইছোঁ অনুোৱে কৈ আছিল ভগৱানে সকলো মিলাই থয় যিদৰে এটা সময়ত তই দিয়া সাহসখিনিৰ কাৰণে মই আজিৰ অনুজনী হ'ব পাৰিছোঁ তাৰপিছত আমি প্ৰমোদ দেখিবলৈ পাইছোঁ বিবেকে কৈ আছিল তাই মোক ইমান অপমান কৰাৰ পাছত মই তাইক আকৌ লগ কৰিব যাম মই জীয়াই থকাৰ একো অৰ্থই নাথাকিব তাৰপিছত আমি প্ৰমোদ দেখিবলৈ পাইছোঁ অনামিকাই অনু কৈ আছিল এইবাৰ মই এটা নতুন জীৱন জীয়াম আৰু এনেকুৱা এটা জীৱন জীয়াই দেখুৱাম যে মোক বেয়া পোৱা মানুহখিনিয়ে মোৰ বদনাম আৰু সমালোচনা কৰি কৰি ফাগৰি পৰিব লাগিব চ বন্ধু বান্ধৱীসকল আজি নিশা চাৰে আঠ বজাত ৰং টিভিত আহিবলগীয়া ফুট গধূলি ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে চ আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকেনৰ টিপি দিবলৈ একেবাৰে নাপাহৰিব